নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল ইকহি পাঠলৈ। আমি চি ছেটৰ ৰেগুলাৰ ক্লাছ কিছুমান প্ৰত্যেক উইকলি বেচিছত কৰি যাব বিচাৰিছোঁ আৰু তাৰে ফাৰ্ষ্ট যিটো এপিছ'ড সেইটো এপিছ'ডত আমি টাইম এণ্ড ৱৰ্ক শীৰ্ষক প্ৰশ্নখিনি আমি ছল্ভ কৰিছিলোঁ। আজি এই ছেকেণ্ড ক্লাছটোত আমি কেলেণ্ডাৰ ৰিলেটেড যিসমূহ প্ৰশ্ন সেইসমূহ কিছু সংখ্যক উদাহৰণৰ সৈতে সমাধান কৰিবলৈ যত্ন কৰিম আৰু প্ৰথম খণ্ডটোৰ দৰে এই খণ্ডটো আপোনালোকৰ বাবে প্ৰস্তুত কৰি আগবঢ়াইছে বন্ধু দেৱজিৎ গগৈয়ে। গতিকে পলম নকৰি কেলেণ্ডাৰৰ লগত জড়িত তথ্য তথা সৰু সুৰা দুই এটা ট্ৰিক আৰু লগতে কেনেকৈ ছল্ভ কৰে সেই সন্দৰ্ভে আমি চাই লওঁ আহক। চ' প্ৰথমতে কেলেণ্ডাৰৰ সংজ্ঞাটো আমি ইয়াত মেনশ্যন কৰিছোঁ যে কেলেণ্ডাৰ ইজ এ ছিষ্টেমেটিক এৰেঞ্জমেণ্ট অফ ডেইজ, উইকছ এণ্ড মান্থছ ইন এ ডিফাইণ্ড পেটাৰ্ণ উইথ হুইচ উই কেন ইজিলি ৰিকগনাইজ ডেট, মান্থ অৰ উইক অফ এ পাৰ্টিকুলাৰ ডে'। চ' বেচিকেলি দিন, সপ্তাহ আৰু মাহৰ হিচাপত এটা ছিষ্টেমেটিক পেটাৰ্ণত যেতিয়া এৰেঞ্জমেণ্ট কৰা হয় যাৰ জৰিয়তে আমি পাৰ্টিকুলাৰলি এটা দিন বা এটা মাহ বা এটা সপ্তাহৰ তথ্য নিৰ্দিষ্টকৈ আমি বিচাৰি উলিয়াব পাৰোঁ, চ' তেনেকুৱা এটা এৰেঞ্জমেণ্টকে চিম্পলি কেলেণ্ডাৰ বুলি কয়। আৰু কেলেণ্ডাৰৰ লগত জড়িত কেনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা থাকে যে এটা ৰেফাৰেঞ্চ ডেট দি দিয়া হয়, চ' সেই ৰেফাৰেঞ্চ ডেটটোৰ ৰেচপেক্টত এটা নিৰ্দিষ্ট দিনৰ বাৰটো কি সেইটো বিচাৰি উলিয়াব লাগে, বা একেধৰণে ৰেফাৰেঞ্চ ডে যেতিয়া দিয়া নহয় হোৱেন ইট ইজ নট গিভেন তাৰ পিছতো সেই দিনটো পাৰ্টিকুলাৰ ডেটটো কেনেকৈ বিচাৰি উলিয়াব লাগিব সেইটো আমি উলিয়াবলগীয়া হয়। বা ঠিক তেনেদৰে ফাইণ্ডিং এ উইক ডে অন দ্য বেচিছ অফ আনাদাৰ উইক ডে, অৰ্থাৎ এটা নিৰ্দিষ্ট বাৰৰ ৰেচপেক্টত আন এটা বাৰ কি হয় সেইটো বিচাৰি উলিয়াব লাগে, এনেধৰণৰ প্ৰশ্ন সোধা দেখা পোৱা যায়। এতিয়া এই প্ৰশ্নসমূহ কেনেকৈ ছল্ভ কৰিম সেইটো জনাৰ আগতে আমি দুই এটা ট্ৰিক আৰু লগতে দুই এটা খুব ইম্পৰ্টেণ্ট ফেক্ট জানি ল'ব লাগিব। চ' তেনেকুৱা পইণ্টছ কেইটামান হৈছে, প্ৰথমতে আমি ইয়াত উল্লেখ কৰি দিছোঁ, সকলোৱে জানো যে এটা সপ্তাহত 7 দিন হয়। এতিয়া এটা বছৰত কেইদিন হয়, সেইটো হৈছে 365 দিন। চ' তাক যদি আমি উইকলৈ কনভাৰ্ট কৰোঁ তেতিয়াহ'লে 52 weeks আৰু এদিন এক্সট্ৰা ডে থাকে যাক আমি অড ডে বুলি কওঁ। এতিয়া 52 weeks মানে কি 364 days। এতিয়া এইটো নৰ্মেল এটা বছৰ অৰ্ডিনেৰী ইয়েৰ এটাৰ ক্ষেত্ৰত, কিন্তু যদি সেই পাৰ্টিকুলাৰ বৰ্ষটো যদি লিপ ইয়েৰ হয় তেতিয়াহ'লে 52 weeks প্লাছ 2 দিন এক্সট্ৰা ডে থাকে তাত, অৰ্থাৎ সেই বছৰটো 366 দিনৰ হয় আৰু 52 weeks আৰু 2 দিন এক্সট্ৰা ডেৰে সেই বছৰটো সম্পূৰ্ণ হয়। আৰু লগতে ফেব্ৰুৱাৰী মাহৰ ৰেচপেক্টত অৰ্ডিনেৰী যেতিয়া বছৰ এটা হয় তেতিয়া 28 দিনীয়া হয়, কিন্তু 4 বছৰৰ মূৰে মূৰে যেতিয়া লিপ ইয়েৰ আহে তেতিয়া সেইটো 29 দিনীয়া হয়। এইখিনি হৈছে ইম্পৰ্টেণ্ট পইণ্টছ মনত ৰাখিব লগা। এতিয়া আমি কেইটামান কোড আমি জানি ল'ব বিচাৰিছোঁ যাতে প্ৰব্লেমবোৰ ছল্ভ কৰোঁতে আমাৰ সহজ হয়। চ' আমি প্ৰথমতে দিনৰ ৰেচপেক্টত, বাৰৰ ৰেচপেক্টত আমি এই কোডখিনি মনত ৰাখিব লাগিব। ছানডে সদায় জিৰ'ৰে আৰম্ভ হয় আৰু কণ্টিনিউৱাছলি ছানডে, মনডে, টিউজডে, ৱেডনেছডে, থাৰ্ছডে, ফ্ৰাইডে, ছেটাৰডে এইটো 0, 1, 2, 3, 4, 5, 6 এই কোডিংটোৰে এইটো বুজোৱা হয়। এইটো ইম্পৰ্টেণ্ট, এইটো আমি মনত ৰাখিব লাগিব। ঠিক সেইদৰে মান্থছ আৰু ইয়েৰৰ ক্ষেত্ৰত আমি মেনশ্যন কৰি দিছোঁ। মাহৰ ক্ষেত্ৰত কি হয়, আমি 3টা 3টাকৈ এইটো ভাগ কৰি দিছোঁ যাতে আপোনালোকৰ মনত ৰখাৰ সুবিধা হয়। জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চৰ কাৰণে ক'ড হয় কমে 033, এপ্ৰিল, মে, জুন 614, জুলাই, আগষ্ট, ছেপ্টেম্বৰ 625 আৰু অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ 035। চ' এই ধৰণে আপোনালোকে মনত ৰাখি ল'ব যে 033, 614, 625, 033 কমে জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে। এইটো আমি এনেকৈ ছেগ্ৰিগেট কৰি দিছোঁ 3টা 3টাকৈ যাতে আপোনালোকে মনত ৰখাত সহজ হয়। আৰু ঠিক সেইদৰে বছৰৰ ক্ষেত্ৰতো আমি প্ৰত্যেক 100 বছৰক এটা কোডেৰে বুজাইছোঁ। চ' 17th century ক্ষেত্ৰত অৰ্থাৎ 1600 পৰা 1699 চনলৈকে 6ৰে বুজোৱা হ'ব। ঠিক সেইদৰে 1700 পৰা 1799লৈকে 4ৰে বুজোৱা হ'ব। 1800 পৰা 1899লৈকে বুজোৱা হ'ব 2ৰে। 1900 পৰা 1999লৈ বুজোৱা হ'ব 0ৰে। আৰু অনগয়িং যিটো চেঞ্চুৰী 2000ৰ পৰা 2099লৈ তাক 6ৰে বুজোৱা হ'ব। এইটো আপোনালোকে এনেকৈ মনত ৰাখিব যে প্ৰত্যেকটোতে 2কে কমি গৈছে। 6 2 গ'ল থাকিল 4, 4 2 গ'ল থাকিল 2, 2ৰ আকৌ 2 গ'ল থাকিল 0। চ' 2 মাইনাছ কৰি আপোনালোকে কমে তললৈ আহিব আৰু লাষ্টত আকৌ 6টো ৰিপিট হ'ব। চ' এইধৰণে আপোনালোকে মনত ৰাখিব পাৰে। চ' বেচিকেলি 64206 কমে 1600ৰ পৰা 2099লৈকে। চ' এই কোডকেইটা যেতিয়া আপোনালোকে মনত ৰাখিব তেতিয়া প্ৰশ্নবোৰ ছল্ভ কৰাত সহজ হ'ব। চ' কি ধৰণে হ'ব সেইটো আমি এই প্ৰশ্নটো আৰু ইয়াৰ পৰৱৰ্তী উদাহৰণসমূহ আলোচনা কৰোঁতে গম পাম। চ' ইয়াত পোনপটীয়াকৈ সুধিছে, কোনো ৰেফাৰেঞ্চ ডেট দিয়া নাই, ইয়াত পোনপটীয়াকৈ সুধিছে যে 2006ৰ 28 মে'ত উক্ত দিনটোত বাৰটো কি হ'ব। চ' আমি প্ৰথমতে এই কোডকেইটা মনত ৰাখিব লাগিব ডে আৰু মান্থৰ ক্ষেত্ৰত। চ' ইয়াত কৈছে যে 2006ৰ 28 মে'। এতিয়া 6টা 7টা ষ্টেপ আছে ৰিপিট, এতিয়া 6টা ষ্টেপ আছে যিকেইটা আমি ক্ৰমান্বয়ে মনত ৰাখিব লাগিব। চ' প্ৰথম ষ্টেপটো হৈছে যিটো ইয়েৰত উলিয়াব দিয়ে তাৰ লাষ্ট যি দুটা ডিজিট, লাষ্ট 2 ডিজিট সেইকেইটা আমি প্ৰথমতে ইয়াত মেনশ্যন কৰি ল'ম, 06 এই পাৰ্টিকুলাৰ 2006 চনৰ কাৰণে। নেক্সট
সেই যিটো নাম্বাৰ পাম আমি লাষ্ট টু ডিজিট তাক ফোৰেৰে ডিভাইড কৰিব লাগিব। এইটো কমন, চব কুৱেশ্যনতে এইটো ফোৰেৰে ডিভাইড কৰিব লাগিব এনেকুৱা ধৰণৰ। চ' ফোৰেৰে ডিভাইড কৰি টেক দ্য কুৱেশ্যন কিমানবাৰ যায়, সেই যিমানবাৰ যাব সেইটো আমি ইয়াত মেনশ্যন কৰিম। চ' 06ক 4ৰে যেতিয়া ডিভাইড কৰোঁ তেতিয়া এবাৰ যাব, 2 বাকী থাকিব। চ' কেইবাৰ যোৱা সংখ্যা সেইটো 01 সেইটো আমি ইয়াত মেনশ্যন কৰি দিম। এতিয়া নেক্সট ডেটটো ল'ম, কি ডেট মেনশ্যন কৰিছে সেই ডেটটো ইয়াত ল'ম। চ' সেইটো হৈছে 28, সেইটো থাৰ্ড ষ্টেপ। নেক্সট মাহটোৰ কাৰণে যিটো কোড হয় সেইটো আমি এতিয়া ল'ম। চ' কোড আছিল 03361462505, 0 3। চ' এতিয়া আমাক মে বুলি কৈছিলে, চ' মেৰ কাৰণে কোডটো কি হ'ব তেতিয়াহ'লে ৰেচপেক্টিভলি 01। আৰু লাষ্টত টেক দ্য কোড ফৰ দ্য ইয়েৰ 2006। এই 2006 বুলি কওঁতে সেইটো কোনটো চেঞ্চুৰিত পৰিব, যিটো অনগয়িং আমাৰ চেঞ্চুৰি আছে 2000ৰ পৰা 2099লৈকে, সেইটো আমি পৰিব। ইয়াত আমি সেইটো 06 লৈছোঁ। চ' কোডটো কি আছিল 64206, চ' লাষ্ট চেঞ্চুৰিটোৰ কাৰণে 06 আছিল কোড, ইয়েৰ কোডটো। চ' গোটেইকেইটা যেতিয়া চাম আপ কৰি দিম তেতিয়া তাৰ ভেলু পাম আমি এইটো পাৰ্টিকুলাৰ প্ৰশ্নৰ ক্ষেত্ৰত 42, আৰু তাক আমি লাষ্টত কিহেৰে ডিভাইড কৰিম, 7ৰে ডিভাইড কৰিম। আৰু যিটো ৰিমাইণ্ডাৰ সেইটো আমি ইয়াত মেনশ্যন কৰিম। চ' ৰিমাইণ্ডাৰ যিটো থাকিব সেইটো ৰেচপেক্টতে আমি ডেৰ কোডটো ল'ম। চ' ইয়াত 0 বাকী থাকিল, চ' 0ৰ কাৰণে ৰেচপেক্টিভ কোডটো কি আছিল, ছানডে। চ' 28 মে 2006 কি হ'ব তেতিয়াহ'লে, ছানডে হ'ব। চ' ষ্টেপকেইটা আপোনালোকে মনত ৰাখিব, প্ৰথমতে ইয়েৰটো লাষ্ট দুটা ডিজিট মেনশ্যন কৰিম, তাৰপিছতে লাষ্ট দুটা ডিজিটক ফ'ৰৰে ডিভাইড কৰি যিমান টাইমছ যাব সেইটো আমি ইয়াত মেনশ্যন কৰিম। নেক্সট তাৰিখটো কি হয় সেইটো মেনশ্যন কৰিম, তাৰপিছতে মাহটো যিটো দিয়া আছে তাৰ কোডটো মেনশ্যন কৰিম, আৰু লাষ্টত ইয়েৰ কোডটো মেনশ্যন কৰিম। গোটেইখিনিক চাম আপ কৰি যিটো ভেলু পাম তাক 7ৰে ডিভাইড কৰিম। চ' যিটো ৰিমাইণ্ডাৰ থাকিব সেইটোৰ ৰেচপেক্টত যিটো ডে কোড হয় সেইটোৱে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব। চ' এই কুৱেশ্যনটো আমি আন এটা চিমিলাৰ উদাহৰণ দিছোঁ, আপোনালোকে প্ৰথমতে নিজে কৰি চাব 22 এপ্ৰিল 2022 কি বাৰ হ'ব। চ' এইটো আমি তেনেকৈ ষ্টেপ বাই ষ্টেপ কৰি গৈছোঁ। প্ৰথমতে 2022 আছিলে, চ' এইটো 0 হ'ব ইয়াত। চ' 2022ৰ লাষ্ট টু ডিজিট 22, তাক 4ৰে ডিভাইড কৰিলোঁ, কিমান টাইমছ গ'ল, 5 টাইমছ গ'ল। নেক্সট তাৰিখটো কিমান দিয়া আছিল, 22 এপ্ৰিল, চ' 22 ইয়াত লিখিলোঁ। এপ্ৰিলৰ কাৰণে মান্থলি কোডটো হৈছে 06, তাৰপিছতে 2022 সেইটোৰ কাৰণেও যিটো ইয়েৰ কোড চেঞ্চুৰি কোড সেইটো হৈছে 06। চ' গোটেইখিনিক চাম আপ কৰি দিলোঁ আমি, 61 পালোঁ, তাক 7ৰে ডিভাইড কৰিলোঁ, কিমান বাকী থাকিল, ৰিমাইণ্ডাৰটো হৈছে 5। চ' 5ৰ কাৰণে ডে কোড কি, ফ্ৰাইডে। চ' 22 এপ্ৰিল 2022 উইল বি ফ্ৰাইডে। চ' এইটো আমি আৰু স্পীডত কৈছোঁ, আপোনালোকে প্ৰথমতে আমি বুজোৱাৰ আগতে কৰি চাব। আৰু লাষ্ট তেনেকুৱা এটা এক্সাম্পল দিছোঁ আমি, হোৱাট ডেটছ অফ মে 2022 ডিড ছানডে ফলছ। চ' 2022ৰ মে কি তাৰিখত দেওবাৰ হয় সুধিছে। চ' এইটোৰ কাৰণে প্ৰথমতে আমি কি কৰিব লাগিব, 1 মে 2002 আমি প্ৰথমতে এটা উদাহৰণ হিচাপে লৈ ল'ব লাগিব। চ' 1 মে 2002ৰ কাৰণে এতিয়া সেই দিন সেই তাৰিখটো কি হ'ব, কি বাৰ হ'ব, সেইটো আমি ওপৰৰ পদ্ধতিটোৰে উলিয়াই ল'লোঁ। লাষ্টত আমি 3 পালোঁ ৰিমাইণ্ডাৰ। চ' 3ৰ কাৰণে কোডটো কি হ'ব, ৱেডনেছডে। চ' 1 মে 2022 হ'ব ৱেডনেছডে। এতিয়া আমি এনেকৈ এটা উইকৰ হিচাপটো উলিয়াই ল'লোঁ, ৱেডনেছডে ফাৰ্ষ্ট যদি মে হয় তেতিয়াহ'লে থাৰ্ছডে হ'ব ছেকেণ্ড, ফ্ৰাইডে থাৰ্ড, ছেটাৰডে ফ'ৰ্থ, ছানডে ফিফ্থ, মানডে ছিক্সথ, টিউজডে ছেভেণ্থ। এতিয়া আমাক সুধিছিল ছানডে কি কি বাৰে পৰে। চ' ইয়াত আমি পালোঁ যে ছানডে ফাৰ্ষ্ট যিটো ছানডে ফাৰ্ষ্ট উইকৰ ছানডেটো ফিফ্থ মেত পৰিব। চ' তাৰ লগত যদি আমি কমে 7 এড কৰি যাওঁ 12, 19 আৰু 26 পাম। চ' ছানডেটো তেতিয়াহ'লে কি কি তাৰিখত পৰিব, 5, 12, 19 আৰু 26 2002ৰ মে মাহৰ উক্ত দিনকেইটাত দেওবাৰ পৰিব। নেক্সট কুৱেশ্যন নাম্বাৰ 4, ইয়াত আমি চাওঁ 157 ডেইজত কিমানটা অড ডে আছে সুধিছে। চ' অড ডে কনচেপ্ট আমি যদি বুজি লওঁ তেতিয়াহ'লে সহজ হ'ব। দ্য নাম্বাৰ অফ ডেইজ মোৰ দেন এ কমপ্লিট নাম্বাৰ অফ উইকছ ইন এ গিভেন পিৰিয়ড আৰ অড ডেইজ। চ' এইটো কৰিবৰ কাৰণে চিম্পলি কি হ'ব, যদি এক্স নাম্বাৰ অফ ডেইজ মেনশ্যন দিয়া কৰা থাকে ইয়াত 157, চ' তাক আমি প্ৰথমতে 7ৰে ডিভাইড কৰিম, আৰু যিমান বাকী থাকিব যিটো ৰিমাইণ্ডাৰ হ'ব সেইটোৱে হ'ব অড ডেৰ নাম্বাৰটো। চ' চিমিলাৰলি আমি ইয়াত 157ক 7ৰে ডিভাইড কৰিলোঁ, 22 টাইমছ গ'ল, অৰ্থাৎ 22টা সপ্তাহ কমপ্লিট সপ্তাহ, আৰু ৰিমাইণ্ডাৰটো কি থাকিল, 3। চ' 157 ডেইজত তেতিয়াহ'লে কিমানটা অড ডে থাকিব, 3টা অড ডে থাকিব। নেক্সট কুৱেশ্যন নাম্বাৰ 5, ইয়াত কৈছে যে আজি হৈছে ফ্ৰাইডে, আফটাৰ 128 ডেইজ বাৰটো কি হ'ব। চ' ইয়াৰ কাৰণে এটা কনচেপ্ট প্ৰথমতে বুজি ল'ব লাগিব যে ইজ ডে অফ এ উইক ইজ ৰিপিটেড আফটাৰ 7 ডেইজ। চ' আজি যদি ফ্ৰাইডে হয় তেতিয়াহ'লে 7 দিনৰ পিছতো আকৌ ফ্ৰাইডে হ'ব। চ' এতিয়া প্ৰথমতে আমি 128ক 7ৰে ডিভাইড কৰি ল'লোঁ, 7ৰে ডিভাইড কৰোঁতে 2 পালোঁ ৰিমাইণ্ডাৰ। চ' 18টা কমপ্লিট উইকছ গ'ল আৰু 2 দিন অড ডে পালোঁ। চ' আল্টিমেটলি যিহেতু 18টা কমপ্লিট উইক, চ' আজি যদি ফ্ৰাইডে হ'ব তেতিয়াহ'লে 18 উইকৰ পিছৰ তাৰিখটো সেইটো ফ্ৰাইডে হ'ব, অৰ্থাৎ 126 ডে যিটো হ'ব সেইটো হ'ব আল্টিমেটলি ফ্ৰাইডে। আৰু বাকী কি দুটা এক্সট্ৰা অড ডে থাকিব যাৰ জৰিয়তে 128 ডেইজ কমপ্লিট হ'ব। চ' 126 ডেটো যদি ফ্ৰাইডে হয় তেতিয়াহ'লে তাৰ নেক্সট
দুটা এড ডে যদি এড করা হয় তেতিয়াহলে সানডে হব, অর্থাৎ 128 ডেটো হব সানডে। এটা আমি এটা বুঝি ললে হল যে 7 দিনের পিছত একটা ডে কে রিপিট হয়। সো আজি যদি সিম্পলি ফ্রাইডে হয় প্রশ্নটি দিয়ার ধরনের, তাহলে 18টা সপ্তাহের পিছতো সেই দিন মানে আজির তারিখটির পর এক্সেক্টলি 18 কমপ্লিট সপ্তাহের পিছত সেটা ফ্রাইডে হব। সো দুটা এক্সট্রা ডে আছে, সো ফ্রাইডের লগত দুটা এক্সট্রা ডে এড করলে সানডে হয়। সো 128 ডেটো হব সানডে। কিনা যদি বুঝি পাওয়া নাই আমাক কমেন্ট বক্সত জানাবো। নেক্সট কোয়েশ্চন নাম্বার 6, ইয়াত কইছে 2006 22 মার্চত ওয়েডনেসডে হয়। সো 2010 22 মার্চ কি ডে হব সেটা সুধিছে। সো প্রথমতে আমি চাই লোক যে এটা নর্মেল ইয়ারত কিমানটা অড ডে থাকে, এটা অড ডে থাকে, আর এটা লিপ ইয়ারত কেটা অড ডে থাকে, দুটা অড ডে থাকে। সো 22 মার্চ 2006 ইয়াত কৈছিল, সো 4 বছরের পিছত 2010 22 মার্চত কিবার হব। সো এইটার কারণে আমি প্রত্যেক সপ্তাহ সপ্তাহ হিসাব নুলিয়াই সিম্পলি এই ট্রিকটা এপ্লাই করলে হল যে 2007 হয়েছে একটা অর্ডিনারি ইয়ার, সো তাত কিমানটা অড দিন থাকিব, এদিন থাকিব। 2008 আকো লিপ ইয়ার, 4 ডিভাইড করলে সেটা রিমাইন্ডার 0 হয়। সো 2008 যেহেতু লিপ ইয়ার গতি তাত থাকিব 2 দিন অড ডে, 2009 অর্ডিনারি ইয়ার এদিন অড ডে থাকিব, আর 2010 এদিন অড ডে থাকিব। অর্থাৎ টোটাল অড ডের নাম্বার কিমান হব, 5 অড ডেজ হব। সো ওয়েডনেসডের লগত যদি আমি 5 অড ডেজ এড করে দিই তেতিয়াহলে মানডে হব। সো আলটিমেটলি 22 মার্চ 2010 তেতিয়াহলে কি হব, এটু মানডে হব। ঠিক আছে, সো এটু ইজি ওয়ে। সো একে তারিখ যদি বছরের গ্যাপত যদি সুধে একে তারিখত কিবার পড়ে, তাহলে আমি নাম্বার অফ অড ডেজ কিমান হব সেই পার্টিকুলার বছরত সেটু উলিয়াই ললে হল। মুভিং অন, কোয়েশ্চন নাম্বার 7, ইয়াত কৈছে 1996 জুন যদি ফার্স্ট সানডে হয় তেতিয়াহলে 1996 জুনের 4th স্যাটারডেটো কি তারিখ হব। সো এটো প্রথমতে একটা ট্রিক আছে। প্রথমটো হৈছে ইয়াত কি কৈছে যে 7 জুন 1996 হৈছে সানডে, কিন্তু প্রশ্নটোত খুঁজিছে স্যাটারডের বিষয়ে। সো আমি এটো চাই লওঁ যে 7 জুন যেহেতু ফার্স্ট সানডে হয় গতিকে 6 জুন, অর্থাৎ এদিন আগত পড়িব ফার্স্ট স্যাটারডে। এতিয়া যদি 6 জুনের লগত 7 দিন আমি এড করো, তাহলে 13 জুন হব, সেটা হব সেকেন্ড স্যাটারডে। সিমিলারলি যদি আকো 7 দিন এড করো, 20 জুন হব, সেটা হব থার্ড স্যাটারডে। আর ফাইনালি যদি আকো 7 দিন এড করো, তাহলে হব 27 জুন, সেটা হব ফোর্থ স্যাটারডে। সো 27 জুনের লগত আকো যদি 7 দিন আমি এড করলোহেতেন, তাহলে সেটা জুন মাহত না থাকে। আর ইয়াত আমাক সুধিছে যে জুন 1996ৰ ফোর্থ স্যাটারডেটো কি বার হব। সো 6 জুন 1996ৰ লগত যেটা 21 ডেজ আমি এড করিম, তেতিয়া 27 জুন পাম, আর 27 জুন 1996টোৱে তেতিয়াহলে হব ফোর্থ স্যাটারডে। অলরাইট, মুভিং অন, কোয়েশ্চন নাম্বার 8, ইয়াত কৈছে যে 9 ফেব্রুয়ারি 2024ৰ পৰা 20 মার্চ 2024লৈকে কিমান দিন হব। আর ইয়াত কৈছে বোথ ইনক্লুসিভ, অর্থাৎ 9 ফেব্রুয়ারি আর 20 মে দুইটা দিনে ইনক্লুড করে লওয়া হয়েছে। এতিয়া প্রথমতে আমি কি জানিব লাগিব যে 9 ফেব্রুয়ারি 2024ৰ পৰা 20 মে 2024লৈকে আমি নাম্বার অফ ডেজ কাউন্ট করব লাগে। এতিয়া এইখিনিতে এটা বস্তু মনত রাখি লব লাগিব যে 2024টো হৈছে এটা লিপ ইয়ার। সো উক্ত মাহৰ ফেব্রুয়ারি মাহটোত 29 দিন থাকিব। এতিয়া 9 ফেব্রুয়ারির পৰা তেতিয়াহলে 29 ফেব্রুয়ারিলৈ কিমান হব, 21 দিন। এটো আমি এনেকে মনত ৰখাব পাৰোঁ যে যিটো তাৰিখৰ পৰা যিটো তাৰিখলৈ উলিয়াব দিয়ে, তেতিয়া যিটো হায়াৰ ডেট 29, তাৰ পৰা 9 মাইনাস কৰি তাৰ লগত এড যদি আমি যোগ 1 যদি এড কৰি দিওঁ, তেতিয়া আমি নাম্বাৰ অফ ডেজটো আমি পাই যাওঁ। ইয়াত 1টো কিয় এড কৰিব লাগে, বিকজ অৰিজিনেল যিটো ডেটৰ পৰা ষ্টাৰ্ট হৈছে সেইটো ইনক্লুচিভ বুলি কৈ দিছে। সো 9ৰ পৰা 29 ফেব্রুয়ারিলৈকে হ'ব 21 ডেজ। মার্চ মাহটো 31 দিনীয়া, সকলোৱে জানো এপ্রিল মাহটো ঠিক সেইদৰে 30 দিনীয়া, আৰু ফার্স্টৰ পৰা 28 মে'লৈকে তেতিয়াহলে কিমান দিন হব, 20 ডেজ। 20 - 1 হৈছে 19, আৰু তাৰ লগত 1 যদি এড কৰো তেতিয়াহলে 20। সো গোটেইকেইটা যদি আমি এড কৰি দিওঁ তেতিয়াহলে কিমান পাম, যে টোটেল নাম্বাৰ অফ ডেজ, এটো অফ হব, টোটেল নাম্বাৰ অফ ডেজ ফ্ৰম 9 ফেব্রুয়ারি 2024 টু 28 মে 2024 = 21 + 31 + 30 + 20 = 102 ডেজ, অর্থাৎ শুদ্ধ উত্তরটো হব 102 দিন। আর আজিৰ ভিডিওটোৰ অন্তিমটো প্ৰশ্ন ইয়াত আমি মেনশন কৰি দিছোঁ, সেকেন্ড এণ্ড ফোর্থ স্যাটারডে এণ্ড এভৰি সানডে ইজ এ হলিডে। এইটো অসমতো এইটো পেটাৰ্ণে ফলো কৰা হয় চৰকাৰী অফিচৰ ক্ষেত্ৰত, যে প্ৰত্যেকটো দেওবাৰে বন্ধ হয় আৰু দ্বিতীয় আৰু চতুৰ্থ শনিবাৰটো বন্ধ হয়। এতিয়া 30 দিনৰ এটা মাহত কিমানটা ৱৰ্কিং ডে থাকিব যদিহে মাহটো থাৰ্চডেৰ পৰা আৰম্ভ হয়, অৰ্থাৎ মাহটোৰ প্ৰথম দিনটো ফাৰ্ষ্ট ডেটো যদি বৃহস্পতিবাৰ হয়। এতিয়া সেইটোৱে আমি ইয়াত কৈ দিছোঁ যে মাহটো আৰম্ভ হয় থাৰ্চডেৰে, অৰ্থাৎ বৃহস্পতিবাৰে, আৰু মাহটোত টোটেল ডেইজ কিমান থাকে, 30টা। এতিয়া আমি যদি প্ৰথম 4টা দিন এনেকৈ উল্লেখ কৰি লওঁ কেলেণ্ডাৰ হিচাপত, চ' 1
ডেট ফার্স্ট ডেটটো হ'ব থার্সডে, সেকেন্ড হৈছে ফ্রাইডে, থার্ড হৈছে ছেটারডে, আৰু সেইটো কাৰণে ফোর্থ হ'ব সানডে। এতিয়া সানডে কেইটাত তেতিয়াহ'লে কি কি তাৰিখত পৰিব? সো প্ৰত্যেকটোৰ লগত ছেভেন এড কৰিবলৈ হ'ল, ফোর প্লাস ছেভেন ইলেভেন, ইলেভেন প্লাস ছেভেন এইটিন, আৰু এইটিন প্লাস ছেভেন টুৱেণ্টি ফাইভ, অৰ্থাৎ মাহটোৰ চতুৰ্থ, একাদশ, অষ্টাদশ আৰু টুৱেণ্টি ফিফথ, অৰ্থাৎ পঁচিছ সংখ্যক দিন, সেই দিনকেইটা হৈছে সানডে। ঠিক সেইদৰে সো টোটেল সানডে কেইটা হ'ব? চাৰিটা, আৰু টুৱেণ্টি ফাইভৰ লগত যদি ছেভেন এড কৰ থাৰ্টি টু হ'ল দেন, যিটো মাহটোত নপৰিব, সো টোটেল সানডে হ'ব চাৰিটা। আৰু ইয়াত কৈছে যে এভৰি ছেকেণ্ড এণ্ড ফ'ৰ্থ ছেটাৰডে আৰ হলিডেজ, সো ছেকেণ্ড আৰু ফ'ৰ্থ ছেটাৰডে হ'ব দুটা, আৰু ফিফ্থ ছেটাৰডে যদি মাহটোত পৰিলেহেঁতেনো তথাপিও সেইটো হলিডে নহ'লহেঁতেন। সো টোটেল তেতিয়াহ'লে হলিডে কেইটা হ'ব মাহটোত? ছটা। সো নাম্বাৰ অফ ৱৰ্কিং ডেজ অফ দ্য থাৰ্টি ডে মান্থ ইজ ইকুৱেল টু টুৱেণ্টি ফ'ৰ ডেজ। সো এইটো সহজ আছিল প্ৰশ্নটো। সো ইমানতে আজি আমাৰ এই ভিডিঅ'টোৰ অন্ত পেলাব বিচাৰিছো আমি। আশা কৰোঁ আপোনালোক উপকৃত হৈছে, আৰু কেলেণ্ডাৰৰ জড়িত আৰু প্ৰশ্ন আপোনালোকে প্ৰেক্টিচ কৰিব, কিবা যদি ডাউট থাকে আমাক জনাব। সো চাই থাকিবলৈ নাপাহৰিব ইকুইপাঠ। ধন্যবাদ, শুভৰাত্ৰি।